নমস্কার, আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে ৰৌমাছ। ৰৌমাছখিনি কেনেকৈ বনাম মই আপোনালোকক সকলোখিনি দেখাম। ইয়াতে মই এইখিনি ৰৌমাছ লৈ লৈছোঁ আৰু এফালে মই এয়া বিলাহী লৈছোঁ দুইটা, পিঁয়াজ লৈছোঁ দুইটা, জলকীয়া লৈছোঁ পাঁচটা, নহৰু লৈছোঁ চাৰি পাঁচ ফুটামান আৰু আদা লৈছোঁ পাঁচ ফুটামান। এফালে মই এয়া মটৰ লৈছোঁ, এইফালে পিঁয়াজ লৈছোঁ আৰু ইয়াৰ নৰসিংহ পাত আৰু এইফালে মেথি পাত। এতিয়া মই ইয়াতে নিমখ দিম সোৱাদ অনুযায়ী। ইয়াতে মই হালধি দিম। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। এফালে মোৰ কেৰাহী গৰম হৈ আছে, মই ইয়াতে ৰিফাইণ্ড তেল দিম। ৰিফাইণ্ড তেল দি মই মাছখিনি ভাজি ল'ম। এতিয়া মোৰ তেলখিনি গৰম হৈ গ'ল, মই এতিয়া মাছখিনি ইয়াতে ভাজি ল'ম। ৰঙচুৱা হৈ আহিছে, মই এতিয়া মাছখিনি ইয়াতে নমাই ল'ম। এতিয়া মই বাকী মাছখিনিও ইয়াতে ভাজি ল'ম। মাছখিনি এতিয়া ভজা হৈ গ'ল, মই এইখিনি মাছখিনি এতিয়া নমাই ল'লোঁ আৰু এই মাছ ভজা কেৰাহীতে মই মছলাখিনি ভাজি ল'ম। প্ৰথমে মই ইয়াত পিঁয়াজখিনি দিলোঁ। পিঁয়াজখিনি মই অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজখিনি মোৰ ৰঙচুৱা হৈ গৈছে, মই এতিয়া ইয়াতে গোটা জলকীয়া পাঁচটা দিম, নহৰু পাঁচ ফুটা দিম আৰু আদাও পাঁচ ফুটা দিম। এইখিনি মই অকণমান লৰাই ইয়াতে মই বিলাহীখিনি দি দিম। এতিয়া মই মছলাখিনি হৈ গ'ল, মই এতিয়া এইখিনি নমাই ল'ম। নমাই পেলাই মছলাখিনি মই ঠাণ্ডা কৰি মিক্সিত প্ৰেছ কৰি ল'ম। মছলাখিনি অকণমান ঠাণ্ডা কৰি পেষ্ট কৰি ল'ম। এইখিনি মই এতিয়া পেষ্ট কৰি আনিলোঁ। এতিয়া মই তৰকাৰীখিনি কেনেকৈ বনাওঁ আপোনালোকক দেখাম। এয়া মোৰ ইফালে কেৰাহীত গৰম হৈ গৈছে, মই ইয়াত এতিয়া তেল দিম।
নৰহৰ তেল ব্যৱহাৰ কৰিছো তেলখিনি মোৰ গৰম হৈ গ'ল মই ইয়াত এতিয়া দুটামান গোটা জিৰা দিম ইয়াতে মই পিয়াজ দিম এটা তেজপাতা দিছো ইয়াতে মই নৰসিংহ পাতকেইটা দি দিছোঁ নৰসিংহৰ পাত দিলে মানে তৰকাৰী চেণ্টটো ভাল ওলায় ইয়াতে মই বেছি পাত দি দিছোঁ হালধি দিম এক চামুচ জিৰাৰ গুড়ি দিছোঁ এক চামুচ জলকীয়া গুড়ি দিছোঁ অকণমান এক চামুচ নিমখ দিছোঁ সোৱাদ অনুযায়ী আপোনালোকৰ যিমানকৈ সোৱাদ যিমানখিনি নিমখ লাগে সিমানখিনি আপুনি তৰকাৰীত ব্যৱহাৰ কৰিব মছলাখিনি এতিয়া ইয়াতে অকণমান মই পানী দি দিছোঁ যাতে মছলাখিনি মোৰ ভাজোঁতে লাগি নাযায় তলত আৰু এইখিনি মই যেতিয়ালৈকে মছলাখিনি তেলখিনি ওপৰলৈ নুঠে মই তেতিয়ালৈকে মছলাখিনি ভালদৰে ভাজি ল'ম মছলাখিনি ভজা হৈ আছে ইয়াতে মই অকণমান চেনি দিম আৰু অকণমান মিট মছলা দিছোঁ আৰু এতিয়া মই এইখিনি ভালদৰে লৰাই ভাজি ল'ম এতিয়া মোৰ তেলখিনি ওপৰলৈ উঠি আহিছে মছলাৰ এতিয়া মই ইয়াতে 2 গিলাচ পানী দিম বস্তুটো অকণমান ঘন নিচিনা লাগিছে আৰু অকণমান পানী ব্যৱহাৰ কৰিম এইখিনি এতিয়া হোৱালে মই অকণ সময় ঢাকি দিম এইখিনি হৈ গ'ল বনোৱা ইয়াতে মই এতিয়া মাছখিনি এৰি দিম Thank you.
ইয়াতে মই এটা ধনিয়া পাত দি দিম ভিডিওটো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেন্ট কৰি জনাব আৰু লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিব লগতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আকৌ নতুন নতুন ভিডিঅ' বিলাক আপোনালোকে মোৰ পৰা পাই থাকে।